Liberty Network. Super Press Prime Time or Hoyte Studio Moi Bhavahanta. Gulaghatar ghotonat bidhayak Minal Khoikar ghonishtok atok dhita lukzor Rohini Gogoi atokathin lukjonor polongor mohinda bahonkhono jabd arokhi arokote jabd korise Rohini Gogoi pistol ghotona sandarbhot tibro goti todonto arokhi arokhe mohindar kola bahon phon thanale matise sokolo korai Gulaghatar nikha drubitor dharakar guli chalona gao panchayatar sabhanetri ghorle lokkho kori guli Gulaghatar গণপুখুৰী হাবিয়ালগা সংগঠিত হৈছে এই ঘটনা ঢেকিয়ালগা পঞ্চায়তৰ সভানেত্ৰী ৰীতা ৰাজকৰ ঘৰ সংগঠিত হৈছে এই আক্ৰমণ গুলিচালনা সময়ত ৰীতা ৰাজকৰ ঘৰলৈ আহিছিল ডেৰগাঁৱৰ এলএম মুৰিয়াৰ বিনয় বৰা নামৰ এজন লোক লোকজনৰ মাৰুতি ভানখনলৈ লক্ষ্য কৰিও গুলিচালনা দুৰ্বৃত্তৰ নিশা 9মান বজাত সংগঠিত হৈছে এই ঘটনা এখন কলা ৰঙৰ গাড়ীত আহিছিল দুৰ্বৃত্তৰ দল গাড়ীৰ পৰা নামিয়ে গুলিচালনা কৰে দুৰ্বৃত্তৰ দলটোৱে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে মাত মতাৰ বাবে আক্ৰমণ চলোৱাৰ অভিযোগ ৰাইজৰ বৃহস্পতিবাৰে ডেৰগাঁৱত অনুষ্ঠিত হোৱা এখন নাগৰিকত্ব সংশোধনী আইন বিৰোধী সভাৰ নেতৃত্ব লৈছিল ৰীতা ৰাজকৰ বিনয় বৰাই নিশা ঘটনাস্থলীত উপস্থিত গোলাঘাটৰ আৰক্ষী অধীক্ষক আৰু পুৱতি নিশালৈকে অনুসন্ধান চলায় আৰক্ষীয়ে কাৰু এনআৰচি আতংকৰ বাবে ভাৰতৰ পৰা পলায়ন কৰিছে শ অবৈধ বাংলাদেশীয়ে 2019 চনত আটক হৈছে অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰা 1000 বাংলাদেশী প্ৰথমবাৰলৈ ভাৰতত বাংলাদেশী থকাৰ কথা স্বীকাৰ কৰিছে সীমান্তৰক্ষী বাহিনীৰ বৰ্ডাৰ গাৰ্ড অফ বাংলাদেশ বিগত 2 মাহত 445 জনক আটক কৰিছে সীমান্তৰক্ষী বাহিনী বৰ্ডাৰ গাৰ্ড অফ বাংলাদেশে বৃহস্পতিবাৰে সংবাদমেল যোগে এই তথ্য সদৰি কৰে বৰ্ডাৰ গাৰ্ড বাংলাদেশৰ মহাপৰিচালক মেজৰ জেনেৰেল ছাফিনুল ইছলামে ধৃত লোককেইজনে অবৈধভাৱে বাংলাদেশত অনুপ্ৰৱেশৰ চেষ্টা কৰিছিল ইতিমধ্যে ধৃত বাংলাদেশী লোক বুলি নিশ্চিত কৰিছে স্থানীয় সংবাদ মাধ্যমে ধৃতসকলৰ বিৰুদ্ধে বাংলাদেশৰ বিভিন্ন থানাত 253টা গোচৰ ৰুজু কৰা হৈছে হাজোৰ খোপনি কুছে জুলিল খেলো ইণ্ডিয়াৰ বাহন নিশা দুৰ্বৃত্ত জ্বলাই দিছে খেলো ইণ্ডিয়াৰ বাহন বিলাকী ডিজাৰ বাহনখনৰ গৰাকী খোপনি কুছুৰ ইমদাদুল ইছলাম 10 জানুৱাৰীৰ পৰা গুৱাহাটীত হ'বলগীয়া খেলো ইণ্ডিয়াৰ কাম কাজত নিয়োজিত হৈ আছিল বাহনখন ইমদাদুল ইছলাম নামৰ লোকজনে আন দিনৰ দৰে বৃহস্পতিবাৰে নিশা গুৱাহাটীৰ পৰা আহি তেওঁ ওচৰ চুবুৰীয়া খৰচেত আলী নামৰ লোকজনৰ ঘৰৰ গেৰেজত ৰাখিছিল বাহন কিন্তু নিশা গেৰেজৰ ভিতৰতে কোনো দুৰ্বৃত্তই বাহনখনত অগ্নিসংযোগ কৰা জ্বলি চাৰখাৰ হয় বিলাকী বাহনখন দুৰ্বৃত্তই বাহনখনত অগ্নিসংযোগ কৰাৰ পিছতে বাহনখনত সংলগ্ন হৈ থকা ৰিমট কণ্ট্ৰলৰ শব্দৰ সাৰ পাই গৃহস্থৰ লগতে স্থানীয় লোক পিছত স্থানীয় লোকৰ সৈতে গৃহস্থ মিলি তৎপৰতাৰে বাহনখনৰ জুই নিৰ্বাপন কৰে গুৱাহাটীত উপস্থিত ভাৰতীয় ক্ৰিকেট দলৰ 3 খেলুৱৈ 5 জানুৱাৰীৰ বৰ্ষাপাৰাত অনুষ্ঠিত টি20 মেচৰ বাবে উপস্থিত খেলুৱৈসকল শ্ৰীলংকাৰ বিৰুদ্ধে মেচত অৱতীৰ্ণ হ'ব ভাৰত বৃহস্পতিবাৰে গুৱাহাটীত উপস্থিত হয় শ্ৰীলংকাৰ দল পৰীক্ষাৰ মাজতো কটনিয়ালৰ কা বিৰোধী প্ৰতিবাদ নৌকা লিপিবদ্ধভাৱে পৰিধান কৰি ডিঙিত গামোচা লৈ পৰীক্ষা দিবলৈ আহিল ছাত্ৰ ছাত্ৰী উচ্চতৰ মাধ্যমিক স্নাতক আৰু স্নাতকোত্তৰ পৰীক্ষা একাংশ ছাত্ৰ ছাত্ৰীয়ে মূল প্ৰৱেশ দ্বাৰত পৰীক্ষাৰ্থী প্ৰদান কৰিছে বেজ মাজুলীৰ পৰ্যটনত কা বিৰোধীৰ প্ৰতিবাদৰ প্ৰভাৱ মাজুলীত নাই পৰ্যটকৰ ভিৰ খালী হৈ পৰিছে মাজুলী আলহী গৃহ নৱেম্বৰ মাহৰ পৰা মাজুলীলৈ আগমন ঘটে দেশী বিদেশী পৰ্যটকৰ প্ৰতিবাৰে নৱেম্বৰ মাহৰ পৰা ছুইজাৰলেণ্ড ইংলেণ্ড আমেৰিকা অষ্ট্ৰেলিয়া জাৰ্মানীকে ধৰি বিভিন্ন ঠাই পৰ্যটকৰে ভৰি পৰে মাজুলী কিন্তু কা বিৰোধী প্ৰতিবাদৰ ফলত পৰ্যটকৰ আগমন নোহোৱাৰ বাবে চৰম সংকটত পৰিছে পৰ্যটন উদ্যোগৰ সৈতে জড়িত কৰ্মচাৰী আৰু সৰু সুৰা বেপাৰী অসম সাহিত্য সভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা অসম সাহিত্য সভাৰ সভাপতিৰ পদত জয়ী কুলধৰ শইকীয়া কুলধৰ শইকীয়াই লাভ কৰিছে 259টা ভোট উপ সভাপতিৰ পদত নিৰ্বাচিত মৃণালিনী দেৱী মৃণালিনী দেৱীয়ে লাভ কৰিছে 298টা ভোট অসম সাহিত্য সভাৰ প্ৰধান সম্পাদকৰ পদত নিৰ্বাচিত হৈছে যাদৱ শৰ্মা যাদৱ শৰ্মাই লাভ কৰিছে 312টা ভোট অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি কুলধৰ শইকীয়া সাহিত্য সভাৰ শুৱালকুছি অধিৱেশনৰ সভাপতিত্ব কৰিব কুলধৰ শইকীয়া যোৰহাটৰ উপায়ুক্ত কাৰ্যালয়ে কেলেংকাৰ দিত ন ন তথ্য পোহৰলৈ দীপক বৰা নামৰ উপায়ুক্ত কাৰ্যালয়ৰ নিলম্বিত কৰ্মচাৰীগৰাকীয়ে বেংকৰ পৰা 6খন চেকযোগে উলিয়াই নিয়া প্ৰায় 78 লাখ টকাৰ ঘটনাৰ সৈতে বেংক কৰ্মচাৰী জড়িত থকাৰ সন্দেহ এইবাৰ খৰিকৃত হৈছে এই সন্দৰ্ভত বেংক কৰ্তৃপক্ষই প্ৰকাশ কৰা নিজৰ স্থিতিৰ বিপৰীতে পোহৰলৈ আহিছে কেতবোৰ বিস্ফোৰক তথ্য
CITM আসনির ধন জমা থকা উক্ত ব্যাংক একাউন্ট লৈ স্পেশাল সিগনেচার বাবে নিজৰ সহিটো আপডেট কৰিবলৈ যোহাট উপায়ুক্ত গৰাকীয়ে দিয়া পত্ৰ ব্যাংক কৰ্তৃপক্ষ লাইভ কৰিছিল 23 ছেপ্টেম্বৰ ইয়াগলৈকে উক্ত একাউণ্টৰ বিপৰীতে সিগনেচার আছিল পূৰ্বৰ উপায়ুক্ত গৰাকীৰ কিন্তু দীপক বৰাই বৰ্তমানৰ উপায়ুক্ত গৰাকীৰ সহিৰে 31 আগষ্ট আৰু 10 ছেপ্টেম্বৰ পাছপোৰ্ট চেকজোকে নগদ প্ৰায় 70 লাখ টকা কেনেদৰে উলিয়াই নিবলৈ সক্ষম হ'ল তাক লৈ বৰ্তমান প্ৰশ্নৰ সৃষ্টি হৈছে উদালগুৰিত আছু নেতাৰ বাহনত আক্ৰমণ আছু নেতাজনৰ বাহনলৈ লক্ষ্য কৰি শিলাবৰ্ষণ ঘটনাৰ ক্ষতিগ্ৰস্ত চাৰিচকীয়া বাহন বাহনৰ লাইটৰ আপাৰ দিপাৰ কৈ দুই বাইক আৰোহীৰ সংঘাত আছু নেতা ইমতাজুল আলীৰ বাহনত আক্ৰমণ পানীৰ আঞ্চলিক শাখা ছাত্ৰ সন্থাৰ সম্পাদক ইমতাজুল আলী ইমতাজুলৰ সৈতে বাহনখনত আৰোহী হিচাপে আছিল বন্ধু ফিৰোজ আলীসহ পৰিয়ালৰ দুগৰাকী মহিলা উদালগুৰিৰ পৰা পানীৰ অভিমুখে আহি আছিল বাহনখন জাতিসংঘী নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ৰাজ্যজুৰি আন্দোলন প্ৰতিবাদ চলি থকাৰ সমান্তৰালকৈ উচ্চতম ন্যায়ালয়ে চলিছে আইনী যুঁজ আছুকে ধৰি ৰাজ্যৰ বিভিন্ন দল সংগঠনৰ উপৰিও সংশোধনী আইনৰ বিৰুদ্ধে গোৱালপাৰাৰ দলগুমৰ ৰাকেশ চক্ৰৱৰ্তী নামৰ যুৱকজনে উচ্চতম ন্যায়ালয়ত লেখ আবেদন দাখিল কৰিছে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে 5 জানুৱাৰী শিল্পী সমাজৰ প্ৰতিবাদী কাৰ্যসূচী জুবিন গাৰ্গৰ নেতৃত্বত বিশাল প্ৰতিবাদী সমদল উলিয়াই বিতৰ্কিত আইনৰ বিৰুদ্ধে সাব্যস্ত কৰিব প্ৰতিবাদ জালুকবাৰী ডক্টৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰৰ পৰা দীঘলী পুখুৰীলৈ শিল্পী সমাজে উলিয়াব প্ৰতিবাদী সমদল য'ত অংশগ্ৰহণ কৰিব বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ লগতে বিভিন্ন দল সংগঠনে নাগৰিকত্ব সংশোধনী আইন প্ৰত্যাহাৰৰ বাবে ৰাইজক ঐক্যবদ্ধ হৈ ওলাই আহিবলৈ আহ্বান জুবিন গাৰ্গৰ কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্যমঞ্চৰ কলিয়াবৰ বাকী ৰাইজৰ সহযোগত কা বাতিলৰ দাবীত ৰাজ্যৰ বজ্ৰনিদান আছুৰ উদ্যোগত অনুষ্ঠিত প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰা আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কোঁৱৰ ভট্টাচাৰ্য সভাপতি দীপাংকনা সম্পাদক ৰুণজ্যোতি গগৈ আৰু অসমৰ শিল্পী সমাজে এই প্ৰতিবাদত অংশগ্ৰহণ কৰা শিল্পী মানস ৰবীন দীক্ষু অৰুণ বৰা আদিকে ধৰি কেইবাগৰাকী শিল্পীয়ে কা বাতিলৰ দাবীত তিনিচুকীয়াত গণহুংকা সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থা আৰু সদৌ অসম মতক যুৱ ছাত্ৰ সন্মিলন তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত বিভিন্ন দল সংগঠন তথা ৰাইজৰ সহযোগত গণহুংকাৰ কাৰ্যসূচীৰে চৰকাৰক সকীয়নি বৰগুৰি আই টি আই খেলপথাৰত অনুষ্ঠিত গণহুংকাৰ কাৰ্যসূচী তিনিচুকীয়া জিলাৰ প্ৰায় 10 সহস্ৰাধিক ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহি সাব্যস্ত কৰাৰ প্ৰতিবাদ বিতৰ্কিত আইন কোনো কাৰণতে মানি লোৱা নহ'ব বুলি হুংকাৰ দিয়ে প্ৰতিবাদী জনতাই গণহুংকাৰ কাৰ্যসূচীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সভাপতি ৰাণা প্ৰতাপ বৰুৱা সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক ৰুণজ্যোতি গগৈ শিল্পী মানস ৰবীন প্ৰমুখ্যে বহুকেইজন নেতৃস্থানীয় লোকে জনতাক উদ্দেশ্যি প্ৰদান কৰে উদাত্ত ভাষণ কা বিৰোধী প্ৰতিবাদত উত্তাল গুৱাহাটী ক্লাব ৰাজপথলৈ ওলাই আহিল চি পি আই এমৰ সহকৰ্মী প্ৰতিবাদৰ চি পি আই এমৰ সাধাৰণ সম্পাদক সীতাৰাম ইচুৰীৰো অংশগ্ৰহণ মহানগৰী দিছপুৰ প্ৰেছ ক্লাবৰ জনগোষ্ঠীয় সমন্বয় মঞ্চৰ সংবাদমেল বড়ো আহোম ৰাভা গৰীয়া মৰিয়া মিচিংসকলকো সাংবিধানিক ৰক্ষা কবজৰ দাবী সাংবিধানিক সুৰক্ষা কবজত পূৰ্ব বংগীয় মুছলমান অন্তৰ্ভুক্ত নকৰাৰ দাবী নগাঁৱত মহিলা শ্ৰমিকক দাৰে খপিয়াই হত্যা হয়বৰগাঁও ৰেডিঅ' চেণ্টাৰৰ সমীপত 5 সন্তানৰ মাতৃক নৃশংসভাৱে হত্যা নিহত মহিলাগৰাকীৰ নাম আবিদা খাতুন আব্দুল মান্নান নামৰ এজন শ্ৰমিকে আবিদা খাতুন নামৰ মহিলাগৰাকীক হত্যা কৰে হত্যাকাণ্ড সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰা আব্দুল মান্নানে দিন হাজিৰা কৰি পৰিয়াল চলাইছিল আবিদাই নলবাৰীৰ লাউদৌল চকত মৃতদেহ উদ্ধাৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এই ঘটনা এটা পকী কালভাৰ্টৰ সন্মুখৰ পানী জুৱলিত উদ্ধাৰ হৈছে মৃতদেহ জেকেট আৰু লং পেণ্ট পৰিহিত মৃতদেহটো নলবাৰী চহৰৰ বৰুৱা ৰোডৰ জ্যোতিষ বৰ্মন বুলি চিনাক্ত কৰা হৈছে দেওবাৰৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজন অত্যাধিক সুৰা সেৱনৰ ফলত উক্ত স্থানত পৰি মৃত্যু হোৱাৰ সন্দেহ চিৰাঙত এন ডি এফ বি এছৰ সদস্য গ্ৰেপ্তাৰ দাবীকৃত ধন নিবলৈ আহি সেনাৰক্ষীৰ হাতত গ্ৰেপ্তাৰ সদস্য সেনা সূত্ৰত প্ৰকাশ কৰা মতে এন ডি এফ বি এছৰ ধন দাবী সন্দৰ্ভত পূৰ্বৰ পৰা অৱগত আছিল সেনাৰক্ষীৰ দল দাবীকৰ ধন নিবলৈ অহাৰ তথ্য লাভ কৰি সেনা আৰক্ষীয়ে ভাৰত ভূটান সীমান্তৰ আই পোৱালীৰ পৰা লবেন মুছাহাৰী ৰফে লৈঠামাক গ্ৰেপ্তাৰ কৰে ডি এফ বি এছৰ দুৰ্ধৰ্ষ সদস্য এম বদুস্তাৰ ভাতৃ হৈছে লবেন মুছাহাৰী গ্ৰেপ্তাৰৰ সময়ত লবেন মুছাহাৰী নামৰ সদস্যজনৰ পৰা বুজন পৰিমাণৰ ভাৰতীয় আৰু ভূটানী নগদ ধন উদ্ধাৰ আৰক্ষীৰ বৃহস্পতিবাৰ নিশা সেনা আৰক্ষীয়ে জিলাখনৰ বেংটল আই নৈ পাৰৰ পৰা মাৰণাস্ত্ৰসহ দুজন লীগ মেনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল অৱশেষত হ্ৰাস পালে পিঁয়াজৰ দাম এতিয়াৰে পৰা প্ৰতি কিলো পিঁয়াজৰ দাম হ্ৰাস পালে 80 টকালৈ 120 টকালৈ বৃদ্ধি পাইছিল পিঁয়াজৰ মূল্য গুৱাহাটীৰ বজাৰলৈ তুৰস্ক নাছিক ইন্দ্ৰ পিঁয়াজ অহাৰ লগে লগে হ্ৰাস পাইছে পিঁয়াজৰ দাম
পেংৰিস্থিত ভাৰতীয় সেনাবাহিনীৰ আদৰণীয় পদক্ষেপ। বৃহস্পতিবাৰে পেংৰিস্থিত গাহুৱা ৰাইফলছৰ তৃতীয় বেটেলিয়নে বৃহত্তৰ পেংৰি অঞ্চলৰ বিভিন্ন ক্ষেত্ৰত বিশেষ পাৰদৰ্শিতা প্ৰদৰ্শন কৰা ছাত্ৰ ছাত্ৰীৰ লগতে সমাজৰ বহুকেইজন বিশিষ্ট ব্যক্তিক সেনা ছাউনীত বিশেষ সম্বৰ্ধনা জ্ঞাপন কৰে। কিকবক্সিঙৰ ৰাষ্ট্ৰীয় সন্মান লাভ কৰা মাৰকী সোণোৱাল আৰু কাৰতে ৰাজ্যিক সন্মান লাভ কৰিবলৈ সক্ষম হোৱা কাইদিম উলুপ সম্বৰ্ধনাৰ লগতে আৰ্থিক সাহায্য প্ৰদান কৰা হৈছে। দুটই নিখিল ৰাভা ছাত্ৰ সন্থাৰ 17 সংখ্যক আৰু নিখিল ৰাভা মহিলা পৰিষদৰ 10 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন তিনিদিনীয়া বৰ্ণিল কাৰ্যসূচীৰে 9, 10 আৰু 11 জানুৱাৰীত অনুষ্ঠিত হ'ব এই অধিৱেশন। অধিৱেশনক লৈ দুষ্টই ৰাজহুৱা খেলপথাৰ চলিছে যুদ্ধকালীন প্ৰস্তুতি। 11 জানুৱাৰীত এক বিশাল বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হ'ব। শোভাযাত্ৰাত প্ৰায় 10,000 লোকে অংশগ্ৰহণ কৰিব। অধিৱেশনৰ সামৰণি দিনটোত মুকলি সভাৰ মুখ্য অতিথি হিচাপে থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আছুৰ সভাপতি দীপাংকনা, ত্ৰিপুৰা পিপুলছ ফ্ৰণ্টৰ সভানেত্ৰী পাতল কন্যা। বিধায়ক পদ্ম হাজৰিকাৰ উদ্যোগত চতিয়াত অসমীয়াৰ অৰ্থনৈতিক বিপ্লৱ। বিধায়ক পদ্ম হাজৰিকাৰ প্ৰচেষ্টা চতিয়া সমষ্টিৰ অসমীয়া ৰাইজক স্বাৱলম্বী কৰাৰ উদ্দেশ্যে জন্ম লাভ কৰা ভৰলীপৰীয়া কন্যকা বহুমুখী পামৰ কৰ্মশালা। ভৰলীপৰীয়া কন্যকা বহুমুখী পামৰ কৰ্মশালাত অংশগ্ৰহণ 400টা আত্মসহায়ক গোটৰ অনুষ্ঠানত উপস্থিত আছে বিশ্বনাথ জিলা উপায়ুক্ত আৰক্ষী অধীক্ষকৰ লগতে শোণিতপুৰৰ আৰক্ষী অধীক্ষকো। কামৰূপ অব্যাহত বন্যহস্তী সন্ত নিশা কামপুৰ কহাৰগাঁও আৰু পাতিয়া পাবত বন্যহস্তীয়ে ভাঙি চুৰমাৰ কৰিলে 4টা বাসগৃহ। কহাৰগাঁৱৰ ভূপেন বি অৰূপ শইকীয়া, দিলীপ ফটনামী আৰু প্ৰতাপ ফটনামী নামৰ লোকৰ বাসগৃহৰ ক্ষতিসাধন কৰাৰ লগতে পতিয়া পাবৰ ভৱেন বৰাৰ ঘৰৰ ৰান্ধনি ঘৰ ভাঙি লণ্ডভণ্ড কৰে বন্যহস্তীৰ যাত্ৰা। চাংজোৰা আৰু চাংচকীয়া অঞ্চলত বহু বিঘা সৰিয়হ খেতি অনিষ্ট কৰাৰ লগতে ঘৰত থকা ধান খাই তহিলং কৰিছে হাতীজাকে। কামপুৰত বিগত এটা মাহে বন্যহস্তীৰ দলটোৱে সন্ত্ৰাস চলাইছে কামপুৰ অঞ্চলত। নুমলীগত বন্যহস্তীৰ উপদ্ৰৱৰ পৰা পৰিত্ৰাণ পাবলৈ গণেশ পূজা। বন্যহস্তীৰ উপদ্ৰৱত আতংকিত অঞ্চলবাসী উপায়ন্ত হৈ শৰণাপন্ন হল নেদেখা জনাৰ। নিজৰ ঘৰখন কৃষি শস্য ৰক্ষা কৰিবলৈ ধূপ ধূনা বন্তি জ্বলাই পূজা অৰ্চনা কৰিলে অসহায় ৰাইজ। দীৰ্ঘদিনে নুমলীগত অব্যাহত আছে হাতী মানুহৰ ভয়ংকৰ সংঘাত। হাতীৰ আতংকৰ বাবে বাগিচাৰ শ্ৰমিক স্থানীয় লোকসকলে ওলাব নোৱাৰে ঘৰৰ পৰা। বাৰম্বাৰ বন বিভাগৰ লোকক খবৰ দিও লাভ কৰা নাই সুফল। হাতী খেদিবলৈ উপস্থিত নহয় বন বিভাগৰ লোক। ৰাজ্যৰ নিবনুৱা কৰ্মসংস্থাপন বিচাৰি হাবাথুৰি খাই পৰা সময়তে বঙাইগাঁৱৰ এজন যুৱকে চৰাই চিৰিকটি পালন আৰু নাৰ্চাৰীৰ ব্যৱসায়ৰে স্বাৱলম্বিতাৰ পথ বাছি উলিয়াইছে। দেশী বিদেশী চৰাইৰে ভৰি আছে বৈতামাৰীৰ কায়েতপাৰাৰ মজাহুৰুল ইছলাম নামৰ ব্যক্তিজনৰ ঘৰ। মজাহুৰুল ইছলামৰ ঘৰত এতিয়া চিৰিয়াখানাৰ সদৃশ পৰিৱেশ। ঘৰৰ চৌহদ থকা গঁৰাল আৰু পিঞ্জৰাসমূহত দেখা গৈছে বিভিন্ন প্ৰজাতিৰ চৰাই। পুৱাৰে পৰা নিশালৈ চৰাই চিৰিকটিৰ মাতেৰে মজাহুৰুল ইছলামৰ ঘৰৰ চৌহদ ৰজন জনাই থকা পৰিলক্ষিত হৈছে। বিগত 20 বছৰ ধৰি এই কামৰ সৈতে জড়িত যুৱকজনে সম্প্ৰতি আত্মসংস্থাপন লাভ কৰিবলৈ সক্ষম হৈছে। এই ব্যৱসায়ৰ জৰিয়তে যুৱকজনে মাহে 30-50 হাজাৰ টকাকৈ উপাৰ্জন কৰে। ইয়াৰ সমান্তৰালভাৱে যুৱকজনৰ এখন নাৰ্চাৰীও আছে। চৰকাৰৰ সহায় সাহায্য অবিহনে একমাত্ৰ নিজা প্ৰচেষ্টাৰে শিক্ষিত যুৱকজনে এই ব্যৱসায় অব্যাহত ৰাখি স্বাৱলম্বী হৈ পৰিছে। শীতৰ লগে লগে জাক জাক পৰিভ্ৰমী পক্ষীৰ কলনীত মুখৰিত হৈ পৰে কামপুৰৰ এটা অঞ্চল। প্ৰতি বছৰে কামপুৰৰ আহোম গাঁৱলৈ আৱগমন ঘটে হাজাৰ হাজাৰ পৰিভ্ৰমী পক্ষীৰ। এই পক্ষীসমূহৰ নান্দনিক দৃশ্যই সকলোকে মনমোহিত কৰি ৰাখে। পথৰ কাষেৰে পাৰ হৈ যোৱা সকলো এবাৰ হ'লেও চাই যাবলৈ বাধ্য হয় কামপুৰৰ পৰিভ্ৰমী পক্ষীৰ নান্দনিক দৃশ্য। পৰিভ্ৰমী পক্ষী কামপুৰৰ প্ৰসেনজিৎ বৰুৱা নামৰ উদ্যমী যুৱকে তেওঁ নিজৰ প্ৰায় 14 বিঘা মাটিৰ জোৰা এটা পুখুৰী চাৰিওফালে বেৰা দি বছৰ বছৰ ধৰি দুষ্কৃতিকাৰীৰ পৰা সংৰক্ষণ কৰি আহিছে। পৰিভ্ৰমী পক্ষীসমূহক সচেতন যুৱকজনে বছৰ বছৰ ধৰি দুষ্কৃতিকাৰীৰ পৰা ৰক্ষণাবেক্ষণ দি ৰখা কাৰ্য সকলোৱে শলাগ লৈছে। কামপুৰৰ বিনন্দীয়া পৰিৱেশে এতিয়া সকলোৰে মন জোৰ পেলাইছে। শীত আহিল কিন্তু বন বিভাগে সংৰক্ষণ কৰা মৰাণৰ খোৱাঙৰ বৰবিলত অহা নাই পৰিভ্ৰমী পক্ষী। বিভিন্ন প্ৰজাতিৰ দেশী বিদেশী পক্ষীৰ মাতে মুখৰিত হৈ পৰে বিলখনৰ চৌপাশ। বাটৰুৱা আৰু পৰ্যটকক আকৰ্ষিত কৰে বিলখনৰ পক্ষীৰ লয় লাহে, কিন্তু বিলখনত মানুহৰ অবাধ বিচৰণৰ বাবে হ্ৰাস পাবলৈ ধৰিছে পক্ষীৰ বিচৰণ। কিছুসংখ্যক দেশী পক্ষীৰ বাহিৰে নাই এইবাৰ বৰবিললৈ আগমন ঘটা নাই কোনো পৰিভ্ৰমী পক্ষীৰ। বন বিভাগৰ সংৰক্ষিত বৰবিল পৰিভ্ৰমী পক্ষীস্থলীত এতিয়া নাহে কোনো বনকৰ্মী। জহী কৈ যোৱা অৱস্থাত বন বিভাগৰ কাৰ্যালয়ে দায়িত্ব নলয় সংৰক্ষিত বৰবিলৰ। দৰিদ্ৰতাৰ কবলত ধুবুৰী জিলাৰ তামাৰহাট থানাৰ অন্তৰ্গত উত্তৰ কাছখানা গাঁৱৰ প্ৰায় 90% পৰিয়ালৰ
গিৰিয়েকসকলে অসমৰ বিভিন্ন প্ৰান্তত মজুৰি কৰা মহিলাসকলে ধূপকাঠি বনাই বিক্ৰী কৰি পৰিয়ালৰ পোষপাল দিবলগীয়া হৈছে। আনহাতে গাঁওখনৰ দৰিদ্ৰ পৰিয়ালৰ বিদ্যালয়ত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে নিজৰ পঢ়াৰ খৰচ উলিয়াবলৈ ধূপকাঠি বনাই বিক্ৰী কৰে। 60-70 টকাৰে বাঁহ কিনি তাৰ পৰা 8-10 কেজি ধূপৰ বাদে বাঁহৰ কাঠি প্ৰস্তুত কৰে তেওঁলোকে। বাঁহৰ কাঠিৰ প্ৰতি কেজি 14-15 টকাকৈ বিক্ৰী কৰি যি অৰ্থ উপাৰ্জন কৰে তাৰ পৰা পৰিয়াল পোহপাল দিয়ে। আনহাতে আজিৰ সময়ত উক্ত গাঁৱৰ ল'ৰা ছোৱালীসকলে বাঁহৰ পৰা কাঠি উঠাই বিক্ৰী কৰি নিজৰ পঢ়াৰ খৰচ উলিয়ায়। বাঁহৰ কাঠিসমূহ মধ্যভোগীয়ে কিনি উত্তৰ প্ৰদেশ বা পশ্চিমবংগৰ মালদাহৰ ধূপকাঠি বনোৱা কোম্পানীক বিক্ৰী কৰে। তাৰ পৰা মহিলাসকলে দিনত 80-100 টকা পৰ্যন্ত উপাৰ্জন কৰে। আৰু দশক দশক ধৰি ন্যূনতম মুনাফাত গাঁওখনৰ মহিলাসকলে বাঁহৰ কাঠি বনাই আহিছে। বহু কষ্টৰে ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনা অব্যাহত ৰখাৰ লগতে পৰিয়ালবোৰে কোনোমতে দুবেলা দুমুঠি খাই জীয়াই আছে। অসমীয়াৰ হেঁপাহৰ ভোগালী বিহু সমাগত। সকলো অসমীয়া এতিয়া ব্যস্ত মেজিয়ৰ ভেলাঘৰ নিৰ্মাণত। ওদালগুৰি জিলাৰ উদলা গাঁওবাসীয়ে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ ৰাজপ্ৰসাদৰ আৰ্হি নিৰ্মাণ কৰিছে ভেলাঘৰ। গাঁওখনৰ 42টা পৰিয়ালে উৰুকাৰ নিশা ৰাজ দৰবাৰতে একেলগে খাব সম্প্ৰীতি এসাঁজ। মাজত এমাহলৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক বোকাখাত অধিৱেশনলৈ আমন্ত্ৰণ কৰা হৈছে উপ ৰাষ্ট্ৰপতি আৰু ৰাজ্যপালক। কিন্তু এতিয়াও নিশ্চিত হোৱা নাই ৰাজনৈতিক নেতাৰ উপস্থিতি। সকলোৰে সহযোগিতাত অধিৱেশনৰ সফলতা কামনা কৰিলে সংঘৰ প্ৰধান সম্পাদক বাবুল বৰাই। সমাগত অসমীয়াৰ বাপতি খাহত ভোগালী বিহু। অসমীয়াৰ এই বাপতি খাহত ভোগৰ উৎসৱ ভোগালী বিহুক আদৰিবলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখা গৈছে প্ৰস্তুতি। অসমীয়াৰ অতীজৰ পৰম্পৰা অক্ষুণ্ণ ৰাখি ভেলাঘৰ নিৰ্মাণ কৰাত ব্যস্ত গাঁৱৰ দৰঙৰ দেওমৰণে কুমাৰ পৰাটো সমাগত ভোগালী বিহুৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। গাঁৱৰ ডেকা বুঢ়া যুৱক যুৱতীসকলো ওলাই আহিছে ভেলাঘৰ নিৰ্মাণ কৰিবলৈ। 70 বুঢ়া বুঢ়ী ভেলাঘৰ নিৰ্মাণ কৰিবলৈ ওলাই আহি ডেকা যুৱক যুৱতীসকলৰ লগতে আনন্দতে কঁকাল ঘূৰাই এপাক দাছ। ৰঙিয়াতো উলহ মালহেৰে ভোগালী বিহু কাৰ্যৰ প্ৰস্তুতি। ৰঙিয়াৰ খৈৰাবাৰীত 20 ফুট দৈৰ্ঘ্যৰ ৰংঘৰ আৰ্হিৰে ভেলাঘৰ সজাত ব্যস্ত বৃহত্তৰ অঞ্চলটোৰ যুৱক। দুইবহলীয়া অট্টালিকাৰ ভেলাঘৰটো সাজিবলৈ যুৱক শিশুসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে। ৰঙিয়াৰ বিহাপৰা অঞ্চলৰ ৰাইজে নিৰ্মাণ কৰিছে 25 ফুট উচ্চতাৰ এটা ভেলাঘৰ। দুইমহলীয়া অট্টালিকাৰ আৰ্হিত সজা ভেলাঘৰটো পৰ্যটন নকৰি সংৰক্ষণ কৰি ৰখাৰ চিন্তা কৰিছে। ভোগালী বিহু উৰুকালৈ মাজত মাত্ৰ কেইটামান দিন। বিহুৰ বাবে গুৰ প্ৰস্তুত কৰাত ব্যস্ত শিঙৰি কুঁহিয়াৰ খেতিয়কসকল। শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ শিঙৰি চহা কৃষক ৰাধেশ্যাম চৌহানে বিঘাই বিঘাই কৰা কুঁহিয়াৰ খেতিৰ পৰা ভোগালীৰ বজাৰৰ বাবে দিনে নিশাই প্ৰস্তুত কৰিছে। ৰাধেশ্যামে এইবাৰ ভোগালীৰ বজাৰৰ বাবে প্ৰায় 10 কুইণ্টল গুৰ প্ৰস্তুত কৰিছে। বিগত কেইবাবছৰ ধৰি এইজন কৃষকে কুঁহিয়াৰ খেতি কৰি থলুৱাভাৱে প্ৰস্তুত কৰি আহিছে। গোৱালপাৰ লক্ষীপুৰৰ বিভিন্ন গ্ৰাম্যাঞ্চলত চলিছে ভেলাঘৰ নিৰ্মাণৰ প্ৰস্তুতি। থৰকুৰ চুকীয়া ভাষা গাঁওবাসী একত্ৰিতভাৱে নিৰ্মাণ কৰিবলৈ লৈছে ৰাজকীয় অট্টালিকা সদৃশ ভেলাঘৰ। বৰজাৰ বিমানবন্দৰত উপস্থিত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী ৰীতি মোহন বঙাইগাঁও চলি থকা ডাইজিং ফেষ্টিভেলত অংশগ্ৰহণৰ বাবে মুম্বাইৰ পৰা বৰজাৰ বিমানবন্দৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী। গুৱাহাটী বৰজাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগে কণ্ঠশিল্পী ঋষি মোহনক আদৰণি জনাই উদ্যোক্তাই। জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 প্ৰত্যাহাৰ কৰাকলৈ শংকিত পাকিস্তানক নতুন সেনাপ্ৰধান মনোজ মুকুন্দ নৰৱানে সকিয়নি। ভাৰতৰ সিদ্ধান্ত শান্তিৰে স্বীকাৰ কৰা উচিত, কাম হৈ গৈছে, এতিয়া ঘড়ীৰ কাটা ওলোটাকৈ ঘূৰাব নোৱাৰে বুলি মন্তব্য কৰে। CNN নিউজ এটিৰ আগত সেনাপ্ৰধানগৰাকীয়ে কয় বিগত বৰ্ষৰ আগষ্টৰ পিছত যুদ্ধবিৰতি উলংঘাৰ ঘটনা বৃদ্ধি পোৱাৰ আঁৰত কাৰণ আছে অনুচ্ছেদ 370 প্ৰত্যাহাৰ সিদ্ধান্ত প্ৰতিবেশী দেশৰ বাবে এক মুখ্যম আঘাততকৈ কম আছে। চিনাবৰ হত্যাকাণ্ডত অভিযুক্ত হৈ কাৰাবন্দী হৈ থকা মাতৃ ইন্দ্ৰাণী মুখাৰ্জীয়ে জামিনৰ বাবে আবেদন কৰিছে CBI আদালতত। জামিন আবেদনত ইন্দ্ৰাণীৰ অধিবক্তাই উল্লেখ কৰিছে ইন্দ্ৰাণীৰ স্বাস্থ্যৰ অৱনতি ঘটিছে। স্বাস্থ্যৰ অৱনতিৰ বাবে ইন্দ্ৰাণীক জামিন প্ৰদান কৰিব লাগে। জামিনৰ বাবে এয়া ইন্দ্ৰাণী মুখাৰ্জীৰ চতুৰ্থ চেষ্টা। 2019 ডিচেম্বৰত বিশেষ আদালতে খাৰিজ কৰিছিল জামিন আবেদন। ৰাজস্থানৰ কোটাৰ জেকেলন হস্পিটেলত শিশুৰ মৃত্যুহাৰ 102লৈ বৃদ্ধি। চিকিৎসালয়খনত ৰোগীয়া শিশুৰ বাবে পৰ্যাপ্ত সা সুবিধা নথকাৰ বাবে মৃত্যুহাৰ বৃদ্ধি পাইছে বুলি জানিবলৈ দিয়া চিকিৎসালয় কৰ্তৃপক্ষই প্ৰচণ্ড শীতৰ বাবে বহু শিশু আক্ৰান্ত হৈছে। উদয়পুৰত কুমাৰ আক্ৰমণত নিহত দামিনী। উত্তৰ প্ৰদেশৰ উদয়পুৰত বাঘে হত্যা কৰিলে বাঘিনী। পৰস্পৰ মাজত হোৱা যুঁজৰ ফলত মৃত্যু বাঘিনীৰ। চজ্জনগড় বায়লজিকেল পাৰ্কত বৃহস্পতিবাৰে সংঘটিত হয় এই ঘটনা। উত্তৰ প্ৰদেশৰ কাদিপুৰ এটা পেট্ৰল পাম্পত হঠাৎ এটা বনৰীয়া গাহৰিয়ে চলে সন্ত্ৰাস। বনৰীয়া গাহৰিৰ আক্ৰমণত পেট্ৰল পাম্পটোত কৰ্মৰত এগৰাকী কৰ্মচাৰী গুৰুতৰভাৱে আহত।
হিমাচল প্ৰদেশৰ লাহোৱা স্পাইট হিটৰ প্ৰকোপ বৃদ্ধি প্ৰচণ্ড হিটৰ বাবে লাহোৱা স্পাইটত নিতৌ প্ৰবাহিত হৈ থকা সন্তা নদীৰ দাঁত বৰফত পৰিণত হৈছে প্ৰবাহিত নদীখন এতিয়া শুভ্ৰ পথৰ দৰে হৈ পৰিছে কুলুত শুকুৰা বৰফৰ আস্থাদল হিমপ্ৰবাহে ঢাকি ধৰিছে সমগ্ৰ চহৰ প্ৰচণ্ড হিটৰ হিমপ্ৰবাহৰ বাবে চহৰখনত স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা আমেরিকার বিমান আক্রমণত নিহত হয়েছে ইরানের সুস্থ ফোর্সর কমান্ডার জেনারেল কাসিম সুলেমানি আমেরিকায় বৃহস্পতিবার নিশা ইরাকের রাজধানী বাগদাদত বিমান আক্রমণের সুস্থ ফোর্সর মুরব্বী মেজর জেনারেল কাসিম সুলেমানি হত্যা করে সুলেমানির কনভয় বাগদাদ বিমানবন্দরের ফলে গিয়ে থাকার সময়তে বিমানে আক্রমণ করে আমেরিকান সেনায় এই আক্রমণত পপুলার মোবাইলাইজেশন ফোর্সর ডেপুটি কমান্ডার আবু মেহদি আল মুরহানদিকু নিহত হয় ইতিমধ্যে ইরাকর সরকারের টিভি চ্যানেলে সুলেমানের মৃত্যুর খবর নিশ্চিত করেছে হোয়াইট হাউসের তরফের আক্রমণের কথা নিশ্চিত করা হয়েছে হোয়াইট হাউসের ফলের কোয়া হয়েছে আমেরিকার রাষ্ট্রপতি ডোনাল্ড ট্রাম্পের নির্দেশ অনুসরি আমেরিকান সেনায় কুস্তু ফোর্সের কমান্ডার জেনারেল সুলেমানিক হত্যা করেছে জেনারেল কাসিম সুলেমানি আমেরিকা ও ইরাকর কূটনীতিবিদের উপর আক্রমণের পরিকল্পনা করেছিল আমেরিকার প্রতিরক্ষা মন্ত্রণালয়ে কয় আমেরিকার রাষ্ট্রপতি ট্রাম্পে বিদেশত থাকা আমেরিকান কর্মচারী নিরাপত্তার ক্ষেত্রে ব্যবস্থা গ্রহণ করে ইরানের রিভলিউশনারি গার্ডসর কমান্ডার কাসিম সুলেমানিক হত্যা করার নির্দেশ দিয়েছে প্রতিরক্ষা মন্ত্রণালয়ে এক বিবৃতিত কয় যে জেনারেল সুলেমানি ইরাকত আমেরিকার কূটনীতিবিদ আর সৈন্যকর্মীর উপর আক্রমণের পরিকল্পনা করেছিল শতাধিক আমেরিকান লোক আর আন মিত্রজোঁটের সহযোগী সদস্যর মৃত্যুর সহস্রাধিকক আহত করার বাবে জগরিয়া জেনারেল সুলেমানি আর কুসপুর ইরানের রিভলিউশনারি গার্ডে সরকার টেলিভিশনত এক মন্তব্যত কুস্তু গোটর কমান্ডার কাসিম সুলেমানির মৃত্যুর কথা স্বীকার করেছে বাগদাদত আমেরিকান সেনা আক্রমণত সুলেমানির মৃত্যু হওয়া বলে স্বীকার করেছে রিভলিউশনারি গার্ডে পাকিস্তানের এয়ার স্পেসত হব পড়ে সন্ত্রাসবাদী আক্রমণ সতর্কবাণী প্রদান আমেরিকার আমেরিকার দেশখনের সকল বিমানক পাকিস্তানের এয়ার স্পেসে যাত্রা করার বিরত থাকবলে আহ্বান জানাইছে অস্ট্রেলিয়ার নিউ সাউথ ওয়েলসের বনজুই বিভীষিকা বিধ্বংসী বনজুই কবলত পড়ে এই মুহূর্তলৈকে 18 জনলৈ বৃদ্ধি পাইছে নিহত সংখ্যা ভয়াবহ বনজুয়ে এতিয়া গ্রাস করেছে কেইবাটাও জনাঞ্চল বিধ্বংসী বনজুই জরুরীকালীন ঘোষণা দেশখনের প্রশাসনের বনজুইর মাজত আবদ্ধ হওয়া জনবসতিপূর্ণ অঞ্চলসমূহ আবদ্ধ লোকসকলক উদ্ধার চেষ্টা অব্যাহত রাখিছে অগ্নি নির্বাপক বাহিনী অস্ট্রেলিয়ার বনাঞ্চলের বনজুই ধুয়ে আবরি ধরেছে ক্যানবেরি শহর ঘন কলা ধোয়ার বাবে শ্বাস প্রশ্বাস লওয়া বহু অসুবিধার সম্মুখীন হয়েছে ক্যানবেরিবাসী বছরটোর আরম্ভণিতে বানত বুর গল ইন্দোনেশিয়ার রাজধানী শহর নেড়ানেপেড়াক হওয়া বরষুণের ফলত ভয়াবহ বানর মাজত বুর গেছে রাজধানী শহর জাকার্তা লেবাননের সংসদ ভবনের বাহিরের সহস্রাধিক লোকের প্রতিবাদ দেশখনের নতুন প্রধানমন্ত্রী রূপে কার্যভার গ্রহণ করার পিছতে সহস্রাধিক লোকে করেছে প্রতিবাদ প্রতিবাদকারী দাবি দেশের প্রধানমন্ত্রী এগারী সুন্নি মুসলমান হব লাগে টাইওয়ানের টাইপেড ভূপতিত হয়ে এখন বায়ুসেনার হেলিকপ্টার দুর্ঘটনাগ্রস্ত হেলিকপ্টারখনত থাকা 8 জন লোক খিতাতে নিহত হওয়ার পাঁচগী লোক গুরুতরভাবে আহত কোকলাঘুড়াত অস্ত্রারোহণ করলে দক্ষিণ কোরিয়ার শাসক প্রধান কিম জং উনে শেহতীয়াক দেশখনের টেলিভিশন মাধ্যমে দেশখনের শাসক প্রধানের এই ভিডিও মুক্তি করেছে দেশখনের মাউন্ট পিকাটোর ফুকুলা কর আমেরিকার হেপটন সাগর তীর সার্ফিং আনন্দ সাগর ধর তালে তালে সার্ফিং আনন্দ লৈছে শতাধিক আর ইয়ার সময় সুপারফাস্ট প্রাইম টাইম অপ বিটাই নমস্কার।